সুৰজমিতা ৰান্ধা ৱেলকাম টু এডলাইট কচিং আজি আমি আলোচনা কৰিম ফিউচাৰ টেন্সৰ ব্যৱহাৰ ভিডিঅ'টো বেছি দীঘল নহয় মই ফিউচাৰ টেন্সৰ আটাইকেইটা ভাগকে তুলনামূলকভাৱে বুজাবলৈ চেষ্টা কৰিছোঁ যদি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই নিশ্চয় বুজি পাব ফিউচাৰ টেন্স মানে হৈছে ভৱিষ্যৎকাল ভৱিষ্যতে হ'ব লগা যি যিকোনো একচন আমি ফিউচাৰ টেন্সত প্ৰকাশ কৰোঁ ফিউচাৰ টেন্সক মূলতঃ চাৰিটা ভাগত ভাগ কৰা হৈছে চিম্পুল ফিউচাৰ টেন্স ফিউচাৰ কণ্টিনিউছাছ টেন্স ফিউচাৰ পাৰফেক্ট টেন্স ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ইংৰাজী ব্যাকৰণত ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ব্যৱহাৰ তেনেকৈ নহয় আমি আজি এই ভিডিঅ'টোত ছিম্পুল ফিউচাৰ ফিউচাৰ কণ্টিনিউছ আৰু ফিউচাৰ পাৰফেক্ট টেন্সৰ বিষয়ে আলোচনা কৰিম ছিম্পুল ফিউচাৰ টেন্স হৈছে কি ভৱিষ্যতে কিবা এটা কাম কৰিম ভৱিষ্যতে কিবা এটা কাম হ'ব বা ভৱিষ্যতে কোনোবাই কিবা এটা কাম কৰিব তেনে ক্ষেত্ৰত আমি ছিম্পুল ফিউচাৰ টেন্স ব্যৱহাৰ কৰোঁ ছিম্পুল ফিউচাৰ টেন্সৰ ষ্ট্ৰাকচাৰটো ছাবজেক্ট প্লাছ চেল উইল প্লাছ মেইন ভাৰ প্লাছ অবজেক্ট ছাবজেক্টটো যদি ফাৰ্ষ্ট পাৰ্চন হয় ফাৰ্ষ্ট পাৰ্চনৰ পাছত আমি চেল ব্যৱহাৰ কৰিম ছাবজেক্টটো যদি ছেকেণ্ড বা থাৰ্ড পাৰ্চন হয় তাৰ পাছত আমি উইল ব্যৱহাৰ কৰিম ইয়াতে এটা কথা আমি স্প'কেন ইংলিছত যেতিয়া আমি ইংৰাজীত কথা ক'ব বিচাৰিম বা ইংৰাজীত কথা ক'ম আই পাছত কিন্তু চেল ব্যৱহাৰ নহয় আই পাছতো উইলেই ব্যৱহাৰ হয় লিখিত ইংৰাজীতহে আমি আই পাছত চেল ব্যৱহাৰ কৰোঁ ছ' চিম্পুল ফিউচাৰ টেন্স মানে হৈছে ভৱিষ্যতে কিবা এটা কাম কৰিম বা ভৱিষ্যতে কিবা এটা কাম হ'ব বা ভৱিষ্যতে কোনোবাই কিবা এটা কাম কৰিব তেনে ক্ষেত্ৰত আমি ছিম্পুল ফিউচাৰ টেন্স ব্যৱহাৰ কৰোঁ ইয়াতে মই এটা এক্সাম্পল আনিছোঁ আই ছেল গ হোম টুমৰু আই চেল গ' হোম টুমৰু মই কাইলৈ ঘৰলৈ যাম চ' ইয়াতে টুমৰু হৈছে কাইলৈ ভৱিষ্যতকাল ভৱিষ্যতত কিবা এটা কাম হ'ব মই লিখিছোঁ ছিম্পুল ফিউচাৰ টেঞ্চত আই চেল গ' হোম টুমৰু ইয়াতে হোমৰ আগত টু ব্যৱহাৰ নহয় হোমৰ ঠাইত যদি বেলেগ কিবা ৱৰ্ড থাকিলেহেঁতেন আমি গ'ৰ পাছত টু ব্যৱহাৰ কৰলোহেঁতেন ছাপ'জ ধৰা হোমৰ ঠাইত যদি শিৱসাগৰ থাকিলহেঁতেন আই চেল গ' টু শিৱসাগৰ টুমৰু লিখিলোহেঁতেন কিন্তু হোমৰ আগত টু ব্যৱহাৰ নহয় সেইবাবে আমি লিখিম আই চেল গ' হোম টুমৰু হি উইল ৰিটাৰ্ণ ফ্ৰম এভৰোড নেক্সট মানডে হি উইল ৰিটাৰ্ণ ফ্ৰম এভৰোড নেক্সট মানডে অহা সোমবাৰে তেওঁ বিদেশৰ পৰা ঘূৰি আহিব হি উইল এৰাইভ এট এইট পি এম হি উইল এৰাইভ এট এইট পি এম তেওঁ সন্ধিয়া আঠ বজাত আহি পাব ইয়াত এইট পি এম পিছবেলা সময়ৰ কথা কোৱা হৈছে তেওঁ আঠ বজাত আহি পাব ইয়াতে মই কাইলৈ ঘৰলৈ যাম তেওঁ অহা সোমবাৰে বিদেশৰ পৰা আহিব তেওঁ আঠ বজাত আহিব এই তিনিওটা কথাই ভৱিষ্যতত কিবা এটা কাম হ'ব বুজাইছে চ' আমি লিখিছোঁ এই চেণ্টেন্সকেইটা আমি লিখিছোঁ চিম্পুল ফিউচাৰ টেন্সত চিম্পুল ফিউচাৰ টেঞ্চে ভৱিষ্যতে কিবা এটা কাম হোৱা বুজায় মই কাইলৈ স্কুললৈ নাযাওঁ আই চেল নট গ' টু স্কুল টু মৰো তাৰপিছত আহিলে আমাৰ ফিউচাৰ পাৰফেক্টেঞ্চ দুটা ক্ষেত্ৰত আমি ফিউচাৰ পাৰ্ফেক্ট টেঞ্চ ব্যৱহাৰ কৰোঁ এটা হৈছে কি ভৱিষ্যতে নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম হৈ যাব তেতিয়াও আমি ফিউচাৰ পাৰফেক্ট টেঞ্চ ব্যৱহাৰ কৰোঁ আমি চিম্পুল ফিউচাৰৰ ক্ষেত্ৰত দেখিছিলোঁ যে ভৱিষ্যতে কিবা এটা কাম হ'ব নিৰ্দিষ্ট সময়ত হ'ব বা কিবা এটা কাম হ'ব তেতিয়া আমি ব্যৱহাৰ কৰিছিলোঁ চিম্পুল ফিউচাৰ টেঞ্চ ভৱিষ্যতে কিবা এটা কাম হৈ থাকিব তেতিয়া আমি ব্যৱহাৰ কৰিম ফিউচাৰ কণ্টিনোৱাচ টেঞ্চ ভৱিষ্যতে নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম হৈ যাব নিৰ্দিষ্ট সময়ৰ আগত নিৰ্দিষ্ট সময়ত নহয় নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম হৈ যাব তেতিয়া হ'ব আমি সেই চেণ্টেন্সটো লিখিম আমি ফিউচাৰ পাৰফেক্ট টেন্সত মই যদি কওঁ মই আঠটা বজাৰ আগতে আহি পামহি মই আঠটা বজাৰ আগতে আহি পামহি মই যদি কওঁ মই আঠ বজাত আহি পাম তেতিয়া কিন্তু সেইটো ছিম্পুল ফিউচাৰ টেন্স হ'ব আই চেল এৰাইভ এট এইট অ' ক্লক আই চেল এৰাইভ এট এইট অ' ক্লক বা এইট পি এম বা এইট এ এম মই আঠ বজাত আহি পাম কিন্তু মই আঠ বজাত নহয় আঠ বজাৰ আগতে আহি পাম বুজাবলৈ যদি যাওঁ তেতিয়াহ'লে সেই চেণ্টেঞ্চটো মই ফিউচাৰ পাৰ্ফেক্ট টেঞ্চত ব্যৱহাৰ কৰিম আই চেল হেভ এৰাইভ আই চেল হেভ এৰাইভ হোম বাই এইট পি এম আই চেল হেভ এৰাইভ হোম বাই এইট পি এম মই আঠ বজাৰ আগতে আহি পাম চ' ইয়াতে আমি কেনেকৈ এই চেণ্টেন্সটোত মাত্ৰ এটা প্ৰিপজিশ্যনৰ কাৰণে আমাৰ কি হৈছে টেন্সটো সলনি হৈছে ইয়াত যদি এইট পি এমৰ আগত আমি এট লিখিলোঁহেঁতেন তেতিয়াহ'লে সেইটো হ'লহেঁতেন আমি আমাৰ ছিম্পুল ফিউচাৰ টেন্স আৰু এইট পি এমৰ আগত আমাৰ বাই হৈছে মানে সময়ৰ আগত বুজাবলৈ আমি কি ব্যৱহাৰ কৰোঁ বাই ব্যৱহাৰ কৰোঁ চ' সময়ৰ আগত ব্যৱহাৰ কৰি বুজাবলৈ আমি বাই ব্যৱহাৰ কৰোঁ আমি কোন টেন্সত লিখিছোঁ ফিউচাৰ পাৰফেক্ট টেন্সত লিখিছোঁ ফিউচাৰ পাৰফেক্ট টেঞ্চে নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম হৈ যোৱা বুজায় ইয়াত যদি এট ব্যৱহাৰ কৰিলোহেঁতেন তেতিয়াহ'লে চেণ্টেন্সটো হ'লহেঁতেন ছিম্পুল ফিউচাৰ টেন্স আই চেল এৰাইভ হোম এট এইট অ'ক এট এইট অ' ক্লক হ'লহেঁতেন বা এট এইট পি এম হ'লহেঁতেন চ' ইয়াতে প্ৰিপজিশ্যনটো বাই আৰু এড এই প্ৰিপজিশ্যনটোৰ কাৰণেই আমাৰ কি হৈছে সম্পূৰ্ণ চেণ্টেঞ্চটোৰ চেন্সটো সম্পূৰ্ণ চেণ্টেন্সটোৰ মিনিংটো সলনি হৈছে ছ' আমি ফিউচাৰ পাৰ্ফেক্ট টেন্স হ'লে সময়ৰ আগত বাই বহিব আৰু ছিম্পুল প্ৰেজেণ্ট টেঞ্চ হ'লে ছৰি চিম্পুল ফিউচাৰ টেন্স হ'লে সময়ৰ আগত এড বহিব কিন্তু চিম্পুল ফিউচাৰ টেন্স হৈ পেলাই চিম্পুল ফিউচাৰ টেন্সৰ চেণ্টেঞ্চত সময়ৰ আগত কিন্তু বাই প্ৰিপজিশ্যন নবহে সময়ৰ আগত কি বহিব এট বহিব ছ' সময়ৰ নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম হৈ যাব সেইটো বুজাবলৈ আমি কি টেঞ্চ ব্যৱহাৰ কৰিম ফিউচাৰ পাৰফেক্ট টেঞ্চ ব্যৱহাৰ কৰিম আৰু সময়ৰ আগত বুজাবলৈ আমি বাই প্ৰিপজিশ্যন ব্যৱহাৰ কৰিম আৰু এটা কথা সময়ৰ আগত কিন্তু বিফ'ৰ ব্যৱহাৰ নকৰিব সময়ৰ আগত সদায় বাই ব্যৱহাৰ হয় বিফৰ ব্যৱহাৰ নহয় হি উইল হেভ ফিনিছ দ্য ৱৰ্ক বিফৰ দ্য ছান চেটছ এইটো আকৌ এটা বেলেগ নিয়ম সেইটো হৈছে কি আগত আমি পাইছিলোঁ কি ভৱিষ্যতে নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম হৈ যাব ভৱিষ্যতে নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম হৈ গ'লে আমি ফিউচাৰটেন্স ফিউচাৰ পাৰফেক্টেঞ্চ ব্যৱহাৰ কৰিছিলোঁ আৰু এটা ক্ষেত্ৰত আমি ফিউচাৰ পাৰফেক্টেঞ্চ ব্যৱহাৰ কৰোঁ সেইটো হৈছে ভৱিষ্যতে দুটা কামৰ ভৱিষ্যতে ভৱিষ্যতে দুটা কামৰ এটাৰ আগত এটা হৈ যাব এই যিটো কাম প্ৰথমত হৈ যাব সেই কামটো আমি ব্যৱহাৰ কৰিম ফিউচাৰ পাৰফেক্টেঞ্চত আৰু তাৰ পাছৰ যিটো কাম সেই কামটো আমি লিখিম ছিম্পুল প্ৰেজেণ্টেঞ্চত ইয়াতে চাওক হি উইল হেভ ফিনিছ দ্য ৱৰ্ক বিফৰ দ্য ছান ছেটছ হি উইল হেভ ফিনিছ দ্য ৱৰ্ক বিফৰ দ্য ছানছেটছ সূৰ্য অস্ত যোৱাৰ আগতে সি কামটো শেষ কৰিব সূৰ্য অস্ত যোৱাৰ আগতে সি কামটো শেষ কৰিব ইয়াতে আমাৰ দুটা কাম হৈছে এটা হৈছে কি সূৰ্য অস্ত গৈছে অস্ত যাব আৰু এটা হৈছে কি কামটো শেষ কৰিব কোনটো কাম প্ৰথমতে হ'ব কামটো শেষ কৰাটো প্ৰথমতে হ'ব গতিকে সেইটো আমি লিখিছোঁ ফিউচাৰ পাৰফেক্ট টেন্সত আৰু সূৰ্য অস্ত যোৱাটো আমি পাছত হ'ব সেইটো আমি লিখিছোঁ ছিম্পুল প্ৰেজেণ্ট টেন্সত হি উইল হেভ ফিনিছ দ্য ৱৰ্ক বিফ'ৰ দ্য ছানছেটছ আমাক ট্ৰাঞ্চলেশ্যনতো এই কথাটোৱে বহুত সহায় কৰে ভৱিষ্যতে দুটা কাম হ'ব যিটো কাম প্ৰথমত হ'ব সেইটো আমি ফিউচাৰ পাৰফেক্টত লিখিম আৰু যিটো কাম পাছত হ'ব সেইটো আমি ছিম্পুল প্ৰেজেণ্টত লিখিম গতিকে বিফ'ৰ থাকি এটা যদি চিম্পুল প্ৰেজেণ্টত হয় ইটো কোন টেন্সত হ'ব ফিউচাৰ পাৰফেক্ট টেন্সত হ'ব বিফ'ৰ থাকি এটা চিম্পুল প্ৰেজেণ্টত হ'লে ইটো কিহত হ'ব আমাৰ ফিউচাৰ পাৰফেক্টত হ'ব চ' আমি ইতিমধ্যে জানিলোঁ যে ছিম্পুল ফিউচাৰ টেন্স ভৱিষ্যতে কিবা এটা কাম কৰিম ফিউচাৰ কণ্টিনিউৱাছ টেঞ্চ ভৱিষ্যতে কিবা এটা কাম কৰি থাকিম ফিউচাৰ পাৰফেক্টেঞ্চটো হৈছে কি দুটা ক্ষেত্ৰত আমি ফিউচাৰ পাৰফেক্টেঞ্চ ব্যৱহাৰ কৰোঁ এটা হৈছে কি নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম কৰিম তেনে ক্ষেত্ৰত ফিউচাৰ পাৰফেক্টেঞ্চ ব্যৱহাৰ কৰোঁ আৰু এটা হৈছে কি ভৱিষ্যতে দুটা কাম হ'ব দুইটা কাম অগা পিছাকৈ হ'ব আৰু যিটো কাম প্ৰথমতে হৈ যাব সেইটো ফিউচাৰ পাৰফেক্টত আৰু যিটো কাম পাছত হ'ব সেইটো আমি ব্যৱহাৰ কৰিম ছিম্পুল প্ৰেজেণ্টত মই কিবা এটা কাম কৰিম চিম্পুল ফিউচাৰ আই চেল টেল ইউ আ ষ্টৰি টু নাইট আই চেল টেল ইউ আ ষ্ট'ৰি টু নাইট আজি ৰাতি মই আপোনাক এটা সাধু ক'ম চিম্পুল ফিউচাৰ আই চেল বি টেলিং আ ষ্ট'ৰি ডিচ টাইম টুমৰু আই চেল বি টেলিং আ ষ্ট'ৰি ডিচ টাইম টুমৰু এই সময়ত কাইলৈ মই আপোনাক এটা সাধু কথা কৈ থাকিম ফিউচাৰ কণ্টিনিউছ দিছ টাইম থাকি ভৱিষ্যতৰ সময় উল্লেখ থাকিলে ফিউচাৰ কণ্টিনিউছ মাই ছিষ্টাৰ উইল বি ৱাটিং টেলিভিশ্যন আণ্টিল মাই ফাদাৰ ৰিটাৰ্ণছ হোম মাই ছিষ্টাৰ উইল বি ৱাটিং টেলিভিশ্যন আণ্টিল মাই ফাদাৰ ৰিটাৰ্ণছ হোম মোৰ দেউতা ঘৰলৈ ঘূৰি অহাৰ আগলৈকে ভণ্টীয়ে টি ভি চাই থাকিব মোৰ দেউতা ঘৰলৈ ঘূৰি অহাৰ আগলৈকে ভণ্টীয়ে টি ভি চাই থাকিব টিল বা আন টিল থাকি এটা চিম্পুল প্ৰেজেণ্টত হৈছে এইটো আমি ব্যৱহাৰ কৰিম ফিউচাৰ কণ্টিনিউৱাছত ফিউচাৰ পাৰফেক্ট আই চেল হেভ ৰিচড দ্য থিয়েটাৰ বিফ'ৰ দ্য মুভি ষ্টাৰ্টছ আই চেল হেভ ৰিচ দ্য থিয়েটাৰ বিফ'ৰ দ্য মুভি ষ্টাৰ্ট ইয়াত ভৱিষ্যতে দুটা কাম হ'ব এটা হৈছে কি মুভি ষ্টাৰ্ট হ'ব আৰু এটা হৈছে মই গৈ থিয়েটাৰ পামগৈ ছ' প্ৰথমতে কোনটো কাম হ'ব মই গৈ থিয়েটাৰ পামগৈ তাৰপাছত মুভি ষ্টাৰ্ট হ'ব ভৱিষ্যতে দুটা কামৰ এটাৰ আগত এটা হৈ গ'লে প্ৰথমতে হৈ যোৱা কামটো আমি ফিউচাৰ পাৰফেক্ট টেঞ্চত আৰু পাছত হৈ যোৱা কামটো আমি সিম্পল টেন্সত ব্যৱহাৰ কৰিম আই শেল হেভ ৰিচড দ্য থিয়েটাৰ বিফৰ দ্য মুভি ষ্টাৰ্ট আৰু এটা ক্ষেত্ৰত ফিউচাৰ পারফেক্ট টেন্স ব্যৱহাৰ করো ভবিষ্যতে নিৰ্দিষ্ট সময়ৰ আগত এটা কাম হৈ যাব আই শেল হেভ কমপ্লিটেড দ্য এরেঞ্জমেন্ট বাই ছেভেন পি এম আই চিল হেভ কমপ্লিটেড দ্য এৰেঞ্জমেণ্টছ বাই ছেভেন পি এম সাত বজাৰ আগতে মই এৰেঞ্জমেণ্টখিনি সম্পূৰ্ণ কৰিম কিবা এটা কাম ভৱিষ্যতে নিৰ্দিষ্ট সময়ৰ আগত হৈ যাব ইয়াত যদি সাত বজাত বুলি ক'লেহেঁতেন সাত বজাত মই কামখিনি সম্পূৰ্ণ কৰিম বুলি ক'লেহেঁতেন তেতিয়া আমি এট ছেভেন পি এম হ'লহেঁতেন আৰু চেণ্টেঞ্চটো আমাৰ চিম্পুল ফিউচাৰ টেঞ্চ হ'লহেঁতেন আই চেভ হেভ আই চেল হেভ ৰিচ দ্য থিয়েটাৰ বিফ'ৰ দ্য মুভি ষ্টাৰ্ট অতীতত ছৰি ভৱিষ্যতে দুটা ঘটনা ঘটিব তাৰে যিটো ঘটনা প্ৰথমত ঘটিব সেইটো আমি ফিউচাৰ পাৰফেক্ট টেঞ্চত আৰু যিটো ঘটনা পাছত ঘটিব সেইটো আমি চিম্পুল প্ৰেজেণ্ট টেঞ্চত লিখিম এইটো চিনি পাবলৈ এইটো কাৰণে ইজি ইয়াতে বিফ'ৰ থাকিব বিফ'ৰ থাকি এটা চিম্পুল প্ৰেজেণ্টত থাকিব তেতিয়া আমি এইটো কিহত লিখিম ফিউচাৰ পাৰফেক্টত লিখিম পাষ্ট পাৰফেক্ট টেঞ্চৰ ক্ষেত্ৰত কি হৈছিলে বিফ'ৰ বা আফ্টাৰ থাকি এটা চিম্পুল পাষ্টত আছিলে ইটো আমি কিহত লিখিছিলফেক্ট বা পাস পারফেক্ট কন্টিনিউত ফিউচার পারফেক্ট টেন্স কি হয় বিফোর বা আফটার থাকি এটা সিম্পল প্রেজেন্টত থাকিব ইটো আমি কিহত লিখিম ফিউচার পারফেক্টত লিখিম সো সিম্পল ফিউচার টেন্স হইছে কি ভবিষ্যতে কিবাটা কাম করিম ফিউচার কন্টিনিউয়াস ভবিষ্যতে কিবাটা কাম করি থাকিম ফিউচার পারফেক্ট ভৱিষ্যতে নিৰ্দিষ্ট সময়ৰ আগত কিবা এটা কাম শেষ কৰিম বা ভৱিষ্যতে দুটা কাম কৰিম যিটো কাম প্ৰথমত হৈ যাব সেইটো আমি ফিউচাৰ পাৰফেক্টেঞ্চত ব্যৱহাৰ কৰিম ছ' এইখিনিয়ে আছিলে আমাৰ ফিউচাৰ পাৰফেক্টেঞ্চ পাৰফেক্টেঞ্চ সম্পৰ্কত নেক্সট ভিডিঅ'ত আমি কণ্ডিচনেল চেণ্টেঞ্চৰ ব্যৱহাৰ সম্পৰ্কত আলোচনা কৰিম আমাৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক এণ্ড টু গেট দ্য ন'টিফিকেশ্যন হিট ডেট বেল আইকান থেংক ইউ